গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই নয়ন কোঁৱৰ। আপোনালোকে ভাবিব পাৰে মই ক'ত বহি আছোঁ। মই বহি আছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি ডুৱেটৰ ডুৱেট মানে ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টৰ অলপ ধুনীয়া জেগা এটা আছে বহিবলৈ, তাতে বহি আছোঁহি। ভাবিব পাৰে এইটো শ্বিলং মেঘালয় ব্লগছত মই ডিব্ৰুগড় ইউনিভাৰ্চিটি ক'ত পালোঁহি। তো যোৱা আগৰ ভিডিঅ'টোত মানে অলপ বেছি দীঘল হৈ যোৱাৰ বাবে ভিডিঅ'টো মানে সেই আগতে এণ্ড কৰি দিব লগা হ'ল। সেইদিনাখন য'ত ফুৰিলোঁ দেখাব নোৱাৰিলোঁ। ভিডিঅ'টো এতিয়াতো মানে বস্তুটো ইণ্ট্ৰ'টো নাছিলে ন, তো ইণ্ট্ৰ'টো বনাবলৈ এতিয়া এনেকুৱা কৰিব লগা হৈছে। বাকী ব্লগটো চাওক, চাই কেনেকুৱা পালে জনাব। বাকী ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। বাকী ডাইৰেক্ট ব্লগত লগ পাইছোঁ আপোনালোকক। তো গাইজ এতিয়া আমি হোমষ্টে পালাইছোঁ। এতিয়া আমি প্ৰথম যাম ধেনটানিল ফলছ। আপোনালোক ডাইৰেক্ট ধেনটানিল ফলছতে লগ কৰি আছোঁ। ষ্টে টিউন হৈ থাকিব, মানে ভিডিঅ'টো আগলৈ চাই থাকিব। ডাইৰেক্ট জেগাত লগ পাইছোঁ আপোনালোকক। তো গাইজ এফালে চাব পাৰে ভিউটো বহুত ধুনীয়া, কিন্তু ৰাস্তাৰ কণ্ডিশ্যন বহুত বেয়া। কি ক'বা আৰু, আজিলৈকে যিমান জেগা ফুৰিলোঁ য'ত ভিউ ধুনীয়া থাকে তাত ৰাস্তা কুৰবানী হৈ যায়। য'ত জেগাটো বেয়া থাকে তাত ৰাস্তা ভাল থাকে। আৰু বৰ বেছি আগত নাই বাৰু ধেনটানিল ফলছ। আজি মই 5টা জেগা কভাৰ কৰিম বুলি আছিলোঁ, কিন্তু আই ডোণ্ট থিংক গোটেই 5টা কভাৰ হ'ব। 3টা কভাৰ হ'লেও বহুত হ'ব। তো গাইজ আপোনাৰ ধেনটানিল ফলছ দেখা বুলি আহিলোঁ। সেইটোৱে ধেনটানিল ফলছ। সেইফালে চাব পাৰে। আগত পুলিচে যাব নাই দিয়া বোলে, বন্ধ আছে নেকি বুলি কৈছে জেগাটো। বাকী চাওক, যিমানটো খোজকাঢ়ি চাব পাৰি সিমানটো চাওঁগৈ ব'লক। ফাল্টু হৈ গৈছে দেই মোৰ লগত। এনেই আহিলোঁ, বহুত কষ্ট আছিলে মানে ৰাস্তাটো বহুত বেয়া আছিলে। বহুত কষ্টত আহিলোঁ। এতিয়া ঘপকৈ যাব নিদিলে আকৌ বেয়া লাগে ন। ভিউ চাওক, ভিউ চাওক, ভিউটো বহুত ধুনীয়া আছে। আগলৈ যাব নাই দিয়া, সেইটো বেয়া হৈ গৈছে বছ। পুলিচ ৰখি আছে। মোক এতিয়া ক'লে মানে বেলেগে চাব আহিছে। বাইকখন মই দূৰতে থৈ আহিছোঁ। সেইফালে যাব পাৰে ধেনটানিল ফলছ। এতিয়া নাই দিয়া যদি আৰু এতিয়া নাযাওঁ আৰু। এনেই বেলেগৰ জেগাত আহি বেলেগৰ পৰা গালি এটা শুনি ল'ব মোৰ মন নাই। এইটো চাওক, এইটো জেগাটো সেই তাৰপৰা মানে পানীটো আমি এনেই ৱাটাৰফল তলৰ পৰা চাওঁ ন। মই বস্তুটো ইয়াতে বুজাই দিছোঁ। তলৰ পৰা চাব পাব পানীটো পৰি অহা, কিন্তু ইয়াত মানে পানীটো মানে ওপৰৰ পৰা পৰা দেখোঁ। মানে ওপৰৰ পৰা গৈ পেলাই গৈছে যে, ওপৰৰ পৰা গৈ পৰা দেখোঁ। সেইটোৱে অকল সিমানেই ডিফাৰেঞ্চ। জেগাটো যাব মন গৈছিলে, কিন্তু পুলিচে যাব নাই দিয়া। পুলিচৰ গাড়ী এইফালে চাব পাৰে, এইফালে ৰখি আছে, যাব নাই দিয়া। তো নাযাওঁ। মেপতো দেখাইছিলে ক্ল'জ বুলি, আহি গ'লোঁ এনেই। ক্ল'জ নহ'বও পাৰে বুলি, কিন্তু এতিয়া ক্ল'জ আছে। প্ৰথম স্পটটো বৰবাদ হৈ গ'ল আমাৰ। এতিয়া আমি যাম 7 ছিষ্টাৰ ফলছ। বহুত ওপৰলৈ উঠি আহিলোঁ। সেইকাৰণে চাই যাওঁ বুলি ভাবিছিলোঁ। এইফালে চাব পাৰে। এইফালে মই এইফালে নিজৰে অলপ ভিডিঅ' বনাই লওঁ এনেকৈ। তো গাইজ যিহেতু ধেনটানিল ফলছ চাব নোৱাৰিলোঁ, খালি ইয়াৰ ওপৰত ভিউ পইণ্ট এটা আছে, সেই ভিউ পইণ্টটোলৈ গৈ আছোঁ। খোজকাঢ়ি গৈ আছোঁ, অলপ ট্ৰেক কৰিব লাগিব। সেইটো পালোঁগৈ আৰু ভিউ পইণ্টটো। এই ওপৰৰ পৰা উঠি একপাক চাওঁ, তাৰপৰা গৈ থাকোঁ। এইফালে ভিউটো চাওক, বৰ ধুনীয়া হৈ আছে ভিউটো।
এই ওপৰৰ পৰা এটা ক্লিপ এটা লওঁগৈ। এতিয়া চাওক সেইডোখৰপৰাই পৰে হেণ্টানি ফলছ। দেখাইছোঁ মই জুম কৰি দেখাইছোঁ ৰ'ব। উই ভাগৰ লাগি গ'ল দেই। সেইডোখৰপৰা পৰে। এইফালে চাওক ধুনীয়া আছে জেগাটো। চ' গাইজ এতিয়া আমি 7 ছিষ্টাৰ ফল যাওঁ আৰু ইয়াত লেট নকৰোঁ যিহেতু চাব নোৱাৰিলোঁ, ডাইৰেক্ট 7 ছিষ্টাৰ ফলে যাওঁ। তাৰ পিছৰডোখৰ ভাবিম ক'ত যাম তাৰপৰা। তো গাইজ এখন নটিছখন হেণ্টানি ফল ক্ল'জ আছে বুলি, হেভ বিন ইম্প'জ বাই SDM। সেইকাৰণে এইটো কলা বন্ধ আছে। 6 নৱেম্বৰলৈকে আছিলে টিল ফাৰ্ডাৰ অৰ্ডাৰ, মানে এতিয়ালৈকে অৰ্ডাৰ দিয়াই নাই খুলিবলৈ। এনেই আহিলোঁ বৰবাদ। ছেকেণ্ড যাওঁ এতিয়া 7 ছিষ্টাৰ ফল। কেতিয়াবা মেপত চাই ল'ম বে কোনটো জেগা খোলা আছে কোনটো জেগা বন্ধ আছে। এনেই মানে ডাইৰেক্ট গুচি নাযাওঁ, বহুত 12 বাজি যায় নহ'লে। আৰু আপোনালোকৰ চিধা 7 ছিষ্টাৰ ফলছতে লগ পাইছোঁ। অলপমান ভিউ অলপ কেপচাৰ কৰি লওঁ। গাইজ মোৰ উঠনি পৰা ৰাস্তাই ভুল হৈ আছে যে, মানে এতিয়া 7 ছিষ্টাৰ ৱাটাৰফলটো এফালে নহয়, কোনফালেদি যাব লাগিব বুলি ক'লে মই বুজিয়ে পোৱা নাই। আৰু মেপতটো এফালেই দেখাই আছে। ভেৰি কনফিউজন গাইজ, ভেৰি কনফিউজন। আগতে আকৌ সুধিব লাগিব কেলে চব জেগা আজি মানে মোৰ দিনটো 15 টাইপ কেলে গৈছে বাৰু। দিনটো একো নোখোৱাকৈ আছোঁ, জেগাটো নাপাইছোঁগৈ। অলপ পিছতকৈ শুইয়ে থাকিমগৈ ৰুমলৈ যায় কিবা এটা খাই থাকি। ইমান 15 গৈছে আজি দিনটো। ৰাস্তাই অকল খেলি মেলি হৈ আছে যে আজি। তো গাইজ ভুল ৰাস্তা লৈ লাষ্টত শুদ্ধ জেগা ওলাই গ'লোঁ। এইটোৱে হৈছে গাইজ 7 ছিষ্টাৰ্ছ ফল। ৰ'বা আগৰ পৰা দেখাইছোঁ অলপ। এতিয়া পানীটো ইমান ভালছে নেদেখিব, কিন্তু এইটোৱে হৈছে 7 ছিষ্টাৰ ফল। গাইজ এইটো চাব পাৰে 7 ছিষ্টাৰ ফল। ইয়াৰ পৰা পানীটো 300 মিটাৰৰ ওপৰৰ পৰা পানীটো পৰে তলত। আৰু এইফালে গোটেই ভিউটো চাওক, কি ধুনীয়া ভিউ। ভাল লাগি গৈছে ভিউটো চাই। ফটো এখন মাৰোঁ। বাকী গাইজ আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। আপোনালোকৰ কাৰণে বহুত দূৰ আহিছোঁ। বাকী মোৰতো ভাল লাগিছে ভিউটো। ইয়াৰ পিছত এতিয়া ক'ৰবাত কিবা এটা খাব যাব লাগিব। তাৰপিছত আৰু কেব যাম চাগে যদি টাইমটো মিলে। গধূলি হোৱাৰ আগতে সোমাই দিম হোমষ্টেত, কিবা কিবি খাই লৈ ধুনীয়াকৈ। ইমান গোটেই দিনটো বাইক চলাই আছোঁ ন, ভাগৰ লাগিছে অলপ। তাৰপিছত ৰাতিপুৱা পাৰিলে অলপ এক্সপ্ল'ৰ কৰিম আৰু তাৰপিছত তাৰ পিছদিনাখন যামগৈ। এইফালে চাওক ভাল লাগিছে, সঁচাকৈ ভাল লাগিছে। গুগল মেপছে মোক দুবাৰ ৰাস্তা ভুল কোৱালে। এইটো এটা 1 2 3 4 5 6 7 7টা আছে। অলপ দুটামান চিনেমেটিক ক্লিপছ লওক।
তো গাইছ এতিয়া আমি ইয়াত থকা দোকান এখনৰ ওচৰত সোমামগৈ। এখন মোৰ বাইকখন ইয়াতে ৰখাই দিলোঁ। কি পাওঁ চাওঁ, কিবা এটা কিনোগৈ। क्या मिलता है यहाँ? क्या मिलता है? गाइस शिलंगৰ পৰা দুটা বস্তু লৈ ল'লোঁ। বক্স টাইপ লৈ ল'লোঁ এইকেইটা ঘৰত লৈ যাবলৈ। বাকী মেড ইন শ্বিলং হয়, শ্বিলং লিখা আছে সেইকাৰণে লৈছোঁ। তো গাইছ আমি ইয়াৰ পৰা ওলাই দিলোঁ 7 Sisters ফলৰ পৰা। এতিয়া আমি গৈ আছোঁ ইক' পাৰ্ক। এতিয়া আকৌ ৰাস্তা ভুল হৈ নগ'লে হৈছে গাইছ। সেইটোৱে আৰু ইমানেই মোৰ আশা। বেছি দূৰত নাই, 1 কিলোমিটাৰ দূৰত আছিলে। তো চাই যাব লাগিব, ঘপকৈ আকৌ পাৰ হৈ গুচি যাব পাৰোঁ ন। তো গাইজ আমি ইক' পাৰ্কৰ ৰাস্তাত সোমাই দিলোঁ। অলপ ওপৰতে আছে পাৰ্কখন। আছিলে উৰি গৈছোঁ গাইজ। তো গাইজ আমি ইক' পাৰ্কৰ এণ্ট্ৰি পাই গ'লোঁ। এতিয়া খোলা আছে নে বন্ধ আছে, পাৰ্কিং চাৰ্জটো ল'ব 10 টকা। গাইজ পাৰ্কিং ফি দিলোঁ 10 টকা 2 হুইলাৰ কাৰণে। 10 টকা দি ল'লোঁ। বাইকখন ধুনীয়াকৈ লগাই দিওঁগৈ। তো গাইজ আমি ইক' পাৰ্কৰ ভিতৰত সোমাই গ'লোঁ। 10 টকা টিকেট, মানে 10 টকা পাৰ্কিং ফিজ আৰু 20 টকা হৈছে টিকেট ফৰ এডাল পাৰ্চন। আৰু এইফালে কোনে গান গাই আছে? চাব পাৰে গান গাই আছে। আমি অলপ ইটো চাইডে ভিউটো লওঁ, তাৰপৰা ইয়াত কিনো গাইছে চাব আহিম। গাইছ মই এতিয়া পাৰ্কত আছোঁ। তলফালে ভিউটো অলপ চাব যাওঁ। এইফালে মই পিছফালে দেখিব পাৰে দুজনী ছোৱালী আহি আছে। অলপ কুইছো দিলে মোক ৰখাই মিনি। বাকী এইফালে ভিউটো চাওক, অলপ সেইটো চাইডৰ পৰা চাওঁগৈ। এই ভিউটো চাওক গাইছ, এই ভিউটো চাওক কি ধুনীয়া বে। চ' গাইজ আপোনালোক ভিউটো অলপ ভালছে দেখাইছোঁ। এইটো ভিউ চাওক, এই ভিউটো চাওক কি ধুনীয়া বে। অ' মা কচম মজা লাগি গৈছে চাই, ভাল লাগিছে। এইফালে মই চাব পাৰে, লগত ভিউটোৰ লগত চাব পাৰে। এইফালে মই তো গাইজ আমি ইক' পাৰ্কৰ অলপ ইটো চাইডলৈ গৈছোঁ। পাৰ্কখন বহুত ডাঙৰ, চাব পাৰে। এইফালে পানী আহি আছে। পানী ঠাণ্ডা দিন কাৰণে পানী ফ্ল'টো নাই, নহ'লে পূৰা পানী ফ্ল' থাকে। এতিয়া আমি অলপ আগলৈ আহিলোঁ। ইয়াৰ পৰা লোকেশ্যনটো চাওক। এতিয়া ইটো চাইডতো দেখিব ভালছে, এইটো চাইডটো ভাল লাগিছে। সেইবিলাক আপোনালোকে দেখিছেনে কেমেৰাত মাৰি জানো? সেই দূৰৰ পৰা মই ৱাটাৰফল, সৰু সৰু ৱাটাৰফল দেখি আছোঁ। তলত সেই গাঁও এখন আছে। আৰু এইফালে চাব পাৰে
বেয়া ধুনীয়া জেগা মানে। ক্লিপ দুটামান লওঁ। তো গাইজ ইক' পাৰ্ক কেনেকুৱা লাগিলে জনাব। ইয়াৰ পৰা ওলাওঁ এতিয়া মই। ভোক লাগিছে মানে সঁচা কথা ক'ব গ'লে। অকল জ'চতে মানে মই অকল ঘূৰি ফুৰিব পাৰিছোঁ। তো সেইকাৰণে ইয়াৰ পৰা ওলাই দিওঁ। তাৰপৰা কিবা এটা খাওঁগৈ আৰু দিনটো নোখোৱাকৈ আছোঁ। আকৌ মাজত আকৌ আনোৱাৰ কেব পাই যাম, মাজত সোমাই দিব পাৰোঁ। ভোকটো বাদ দি আকৌ সোমাই দিব পাৰোঁ। তো লগ পাই আছোঁ, পাৰ্কৰ পৰা ওলাওঁ। তো গাইজ আমি এতিয়া ইয়াৰ পৰা ওলাইছোঁ ইক' পাৰ্কৰ পৰা, আৰু মই কিবা এটা খাব যাওঁ। তাৰপিছতহে মই বেলেগ এক্সপিডিশ্যন কৰিম। মই মানে বাকী বেলেগ এক্সপ্ল'ৰেশ্যন কৰিম। ইয়াত অলপ দাম হ'ব বস্তুবোৰ, অকণমান সস্তা জেগা এটাত যাম। क्योंकि हम तो ठहरे बजट ब्लॉगर, मतलब बजट ट्रेवलर, इसलिए ওলাওঁ এতিয়া। ভাগৰ লাগিছে বহুত। গাড়ীত ৰাতিপুৱা বাইক চলাই আছোঁ। খানাটো খোৱাৰ পিছত হেৰিটো ব্লগ নকৰিব পাৰোঁ, ৰুম গুচি যাব পাৰোঁ। ঠাণ্ডাও লাগিছে মানে, ৰুম গুচি যাব পাৰোঁ। কাৰণ কালি ৰাতিপুৱা শুই উঠি আৰু এটা জেগা চোৱাৰ পিছত গুচি যাবগৈ পাৰোঁ একেবাৰে। আৰু চাই লগে বলকচোন খানাটো খাই লওঁ। খানাটো যদি পেকিং কৰাওঁ তেন্তে আৰু ৰুমেই যামগৈ। 3টা জেগা চালোঁ আৰু 5টা জেগা লৈ আহিছিলোঁ। উমিয়াম লেকটো চালোঁ, তাৰপিছত এইটো আৰু সেই ৱাটাৰফলটো চাব গ'লোঁ যিটো বন্ধ আছিলে। 7 চিষ্টাৰ ফল চালোঁ, ইক' পাৰ্ক চালোঁ। এইটো কি ৱাটাৰফলটো আছিলে যে বন্ধ আছিলে, সেইটো চালোঁ বুলিয়ে ধৰিছোঁ আৰু খালি ভালকৈ চোৱা নহ'ল। এইটো বন্ধ আছিলে। তাৰফলত ভিউটো চবগৈ কি চেক্সি ভিউ। 5টা জেগা হেৰিয়ত লৈ আহিছিলোঁ। তাৰপিছত আৰু এটা হেৰি চাই দিব পাৰোঁ, এইটো মৌচমাই কেবটো চাই দিব পাৰোঁ। সেইটো মই কালি চাম, আজি চাবলৈ মানে গাত আৰু জোৰ নাই, ক'ব গ'লে নাই। সেইটোৱে কৰোঁ নেকি। আগতে বলকচোন খানাটো খাই লওঁ, তাৰপৰা মই ডিচিশ্যনটো ল'ম। আৰু যি ডিচিশ্যন লওঁ আপোনালোকক জনাই আছোঁ, ব্লগটো আগলৈ চাই থাকক। গাইছ ম'ম' খাই আছোঁ, ফ্ৰাইড ৰাইচ এটা পেক কৰিব দিছোঁ, তাৰপিছত ইয়াৰ পৰা ওলাম। তো গাইছ ম'ম' খালোঁ 1 প্লেট। প্ৰথমবাৰ দেখিছোঁ ম'ম'ৰ লগত চুপ নিদিয়া, বেলেগকৈ চুপটো অৰ্ডাৰ দিব লাগে। তো ফ্ৰাইড ৰাইচ 1 প্লেট লৈ ল'লোঁ। ঠিকে আছিলে ম'ম'কেইটা খাবলৈ, কিন্তু দাম বহুত। ফ্ৰাইড ৰাইচ 1 প্লেটৰ দাম এইটো 150, লগত ম'ম' 5টা দিয়ে 100। তো এতিয়া আগবাঢ়ি থাকোঁ, ৰুমলৈ যাওঁ। ভাগৰ লাগিছে বহুত। তো গাইছ ৰুম আহি পাই গ'লোহি। অলপ দেৰি ৰুমত ৰেষ্ট লওঁ, মানে আজিলৈ আৰু নোৱাৰিছোঁগৈ আৰু বহুত ভাগৰ লাগিছেগৈ। বাকী ৰাতিপুৱা কালি যদি মিলে হেৰি অলপ এক্সপ্ল'ৰ কৰি তাৰপিছত কালি আকৌ গুৱাহাটী ঘূৰি যাব আছে। কালি ডাউকি যোৱাটো নহ'ব চাগে, কাৰণ চেৰাপুঞ্জীয়ে মই এক্সপ্ল'ৰ কৰি কমপ্লিট হোৱা নাই। চেৰাপুঞ্জী 2টামান জেগা এক্সপ্ল'ৰ কৰি যাবগৈ পাৰোঁ কালি। বাকী এইবিলাক কালি ব্লগত গম পাব। আপডেট দি থাকিম, চাই থাকিব।